মোৰ অপলক দৃষ্টি পশ্চিম দিগন্তত ধৰা দিছে অস্তনমিত সূৰুজৰ ৰক্তিম আভা। সুশোভিত বৰ্ণেৰে লৈলাস ভংগীৰে মন আপ্লুত কৰা নৃত্যৰত চঞ্চল ডাৱৰ। বতাহত ঢৌ খেলা ৰ'দখনা জিলমিল বাঢ়নি দৰালৈ প্ৰফুল্ল মনেৰে ডেউকা কোবাই উৰি গ'ল এজাক বিহংগ। জীয়াই থকাৰ অদম্য হেঁপাহ বিচাৰি এখন মুক্ত আকাশ। বীৰ দৰ্পে প্ৰৱেশী ধৰাৰ বুকুত সহস্ৰ উইচিৰিঙাৰ ঘটিল বিন্যাস। ধূলাত ধূসৰিত কণকণ নাতিহঁতে আইতাৰ মৰম সনামাতত কৰে দৌৰা দৌৰি, সযতনে ৰাখিলে খেলাৰ সামগ্ৰী। সন্ধ্যালগ্নত নৈৰ ঘাটত জীয়াৰী আৰু বোৱাৰীৰ খিল খিল হাঁহি আৰু ৰঙিয়াল মেলৰ সামৰণি পৰিল। চকা মকা আন্ধাৰে আৱৰি ধৰিছে। মন্দিৰত প্ৰজ্বলিত প্ৰদীপ শিখা, বতাহত সিঁচৰতি ধূনিৰ ধোঁৱা, ভাহি আহে আৰতিৰ ধ্বনি।